সোণৰ মূল্যতকৈও উপহাৰৰ মূল্য বহুত বেছি অনামিকা। ভাবিছিলোঁ জীৱনেৰে জীৱনক জীৱন্ত ৰূপ দিব, কিন্তু নোৱাৰিলোঁ অনামিকা। কাৰণ মানুহৰ জীৱনলৈ দুৰ্ভাগ্য নামি আহিলে তাক কোনেও বাধা দি ৰাখিব নোৱাৰে। তোমাক লগ পাবলৈ মন কৰিছিলোঁ অনামিকা। মোৰ ভুল হ'ল অনামিকা। ক্ষমাৰ অযোগ্য হ'লেও মোক ক্ষমা কৰি দিব নোৱাৰিবা জানো অনামিকা? মই হতভোগা অনামিকা, মই হতভোগা অনামিকা। তোমাৰ পদূলি মুখৰ বকুলজোপাত কপৌজনীয়ে সদায় চোন ৰোণ দিছিল। তুমি নুবুজিলা অনামিকা, তুমি নুবুজিলা। সোণৰ মূল্যতকৈ উপহাৰৰ মূল্য বহুত বেছি অনামিকা। বিদায় অনামিকা।